আমাৰ গোলাঘাট মেৰাপানী ৰোডৰ কাষতে এতিয়া নতুনকৈ বিদ্যুতৰ খুঁটা কিছুমান মানে স্থাপন কৰা হৈছে। তাত দেখা গৈছে যে আপোনাৰ গাঁত যিটো খান্দিব লাগে তেওঁলোকে গাঁত মানুহৰ সৈতে অকণ ডাঙৰকৈ খুন্দুৱাই তাত ঢালাই কৰি পেলাই শিল বালি চিপছ দি পেলাই ঢালাই কৰি পেলাই মানে খুঁটাসমূহ স্থাপন কৰিব লাগে। যিহেতু এই খুঁটাটো বৰ্তমান এবছৰ দুবছৰ 30-40 বছৰৰ কাৰণে নহয়, আচলতে এইটো এটা জীৱন জোৰাৰ কাৰণে এটা বনোৱা হৈছে, মানে বহুত বছৰৰ কাৰণে বনোৱা হৈছে। কিন্তু আমি ইয়াত আহি দেখা পালোঁ বা তেওঁলোকে যিসকলে কাম কৰিছে তেওঁলোকেও কৈছে, জনাইছে আমাক যে খুব বেছি 30 বছৰ এইকেইটা যাব খুঁটা, যিহেতু তেওঁলোকে যিটো পৰিমাণত বালি ব্যৱহাৰ কৰিব লাগিছিল, চিমেণ্ট ব্যৱহাৰ কৰিব লাগিছিল, চিপছ ব্যৱহাৰ কৰিব লাগিছিল নাই কৰা। তেখেতে অকল চেন গেপেল পাহাৰৰ আমাৰ পাহাৰৰ কাৰণ দাঁতিৰ পৰা আনি পেলাই চেন গেপেল দিয়া চিপছ অকল অলপমান চিমেণ্ট মিলাই তেওঁলোকে এই খুঁটাসমূহ স্থাপন কৰিছে, যাৰ ফলত খুব কম দিনৰ ভিতৰত এই খুঁটাসমূহ দুৰ্বল হৈ যোৱাৰ এটা সম্ভাৱনা আছে। আমি ইয়াত আহি এই যিসকল শ্ৰমিকসকলে কাম কৰিছে তেওঁলোকক আমি জানিব বিচাৰিছিলোঁ যে কোন কোম্পানীয়ে কাম কৰিছে, কোনে কাম কৰিছে, তেওঁলোকে সম্পূৰ্ণ অজ্ঞতা প্ৰকাশ কৰিছে বা জানিও আমাক কোৱা নাই যদি নাজানো সেই কথাটো। কিন্তু কোনোবা তপন দাস বোলা এজন মানুহে এইবিলাক চোৱা চিতা কৰি আছে, আমি তপন দাসৰ লগত যোগাযোগ কৰাত তেওঁ ক'লে যে আমি যিটো পৰিমাণে আচলতে চিমেণ্ট ব্যৱহাৰ কৰিব লাগিছিল বা বালি ব্যৱহাৰ কৰিব চিপছ ব্যৱহাৰ কৰিব লাগিছিল আমি কৰা নাই। আমি ইয়াৰ পাছৰ পৰ্যায়ত যিসমূহ কাম কৰিম তেওঁলোকে তাৰপিছত শিল আৰু বালি তেওঁলোকে আৰু চিপছ মানে চিমেণ্ট ব্যৱহাৰ কৰিম বুলি কৈছে। তাৰপৰা এটা কথা স্পষ্ট হৈ গৈছে যে তেওঁলোকে যিমান কাম যিমান খুঁটা এতিয়ালৈকে স্থাপন কৰিলে সেই খুঁটাসমূহ যে তেওঁলোকে এটা কেলেংকাৰি দুৰ্নীতি কৰিছে সেই কথাটো সম্পূৰ্ণ স্পষ্ট হৈ গৈছে। আমি দেখিছোঁ 50% কাম অলৰেডি হ'লেই নহয় 50% কাম হ'লেই ইতিমধ্যে আমি আজি আমাৰ গোলাঘাট জিলা আয়ুক্ত মহোদয়ক আমি অনুৰোধ জনাইছোঁ যে ভৱিষ্যতৰ কথা চিন্তা কৰি তেখেতে অতি সোনকালে যিসমূহ খুঁটা যিহেতু 50% কাম হৈয়ে গ'ল সেই খুঁটাসমূহ উঘালি পুনৰ যিটো যেনেকৈ কৰিব লাগে তেনেকৈ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু এই ঠিকাদাৰী প্ৰতিষ্ঠান অধিক মুনাফা তেওঁলোকে অধিক মুনাফা লাভলৈ মুনাফাৰ কাৰণে গৈছে, ইমান নহয় অকণ কমকৈ মুনাফা লৈও তেওঁলোকে কামটো কৰিব পাৰিলেহেঁতেন। কিন্তু তেওঁলোকৰ কথাৰ পৰা স্পষ্ট হৈ গৈছে তেওঁলোকে দুৰ্নীতি কৰিছে। আমি অসম জাতীয় যুৱ ছাত্ৰ স্পষ্ট কৰি দিছোঁ আজি, আমি আজি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি আয়ুক্ত মহোদয়ক আমি আহ্বান জনাইছোঁ। আমি কাইলৈ গৈ পেলাই আমি আয়ুক্ত মহোদয়ক আমি সাক্ষাৎ কৰি স্মাৰকপত্ৰ দিম যে যিসমূহ কাম হৈছিলে সেই কামসমূহ পুনৰ উঘালি পেলাই পুনৰ কৰিবলৈ আমি তেওঁৰ জৰিয়তে আমি ঠিকাদাৰী প্ৰতিষ্ঠানক আহ্বান জনাইছোঁ। কোম্পানীটোৰ নাম আমি নাজানিম, আমি কৰ্মচাৰীহে কৰি আছোঁ। পৰিমাণটো আমি কৰি আছোঁ এতিয়া কি গ'ল এনে আমাক গুৱাহাটীৰ ঠিকাদাৰ জয়ন্ত হেৰি কি কয় বিশ্বজিত দি আছে, বিশ্বজিত তালুকদাৰ হয়। বাকী এটা বস্তুত আমি এক বেগ চিমেণ্ট দিছোঁ, সেইটো মাফিং ঢালাই, বাকী টপ ঢালাত আৰু দিয়া যাব 650 ফুটৰ পৰা তাৰমানে পূৰা হেৰি দিছোঁ ঢালাই দিছোঁ ট্ৰেক্টৰেৰে খান্দিছোঁ ট্ৰেক্টৰেৰে। আপোনালোকে ভাবেনে এইটো যিটো এটা জীৱনৰ কাৰণে বনাইছে মানে বছৰ বছৰৰ কাৰণে বনাইছে যিটো ট্ৰেক্টৰে খান্দি পেলাই এটা আপোনালোকে বস্তু পুতিছে কিমান দিন যাব বুলি ভাবে আপোনালোকে? আনুমানিকটো বহুবছৰ যাব, 30 বছৰৰ কম নাযায়। কিন্তু এইটোতো আমি জনাত 30 বছৰৰ পিছততো ইয়াত আকৌ নিৰ্মাণ কৰিবলৈ নাহে কোনো, হয় সেইটোতো এটা জীৱনজোৰা বহুত বছৰৰ কাৰণে এইটো আমি কৰিছে বুলি গম পাওঁ। আৰু যি পৰিমাণে আপোনালোকৰ ইয়াত বস্তু ব্যৱহাৰ কৰিব লাগে তেনেকৈ গেবেল এই শিলগুটি এইটোৱে আছে, মানে আপোনালোকে চেনগেবেল ব্যৱহাৰ কৰিছে, হয় ইয়াত চিপছ নাই দিয়া, অঁ সেইটো দিয়া নাই, চিপছ দিয়া নাই, বালি আৰু আপোনাৰ চেন গেবেলৰ লগত যি আছে এক্সট্ৰা বালি দিয়া নাই। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।